নিচাযুক্ত সামগ্ৰী বা ড্ৰাগছৰ সৰবৰাহৰ বিৰুদ্ধে আমাৰ কাছাৰ আৰক্ষীৰ অভিযান অব্যাহত আছে আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমখনক ড্ৰাগছ মুক্ত কৰিব বিচাৰিছে আৰু তাৰ কাৰণে আমাৰ এই অভিযান অব্যাহত আছে যোৱা বিগত দিন ধৰিও আমাৰ এই অভিযান অব্যাহত ৰাখিছোঁ আৰু এই এটা অভিযানৰ অংশস্বৰূপে যোৱা নিশা যোৱা আবেলি সময়ত আমি এটা বিশেষ অভিযান চলাইছিলোঁ ধলাই থানাৰ অন্তৰ্গত কাটাখাল নামৰ এটা জেগা আছে সেই ঠাইত আমাৰ এটা বিশেষ অভিযান চলিছিলে আৰু সেই অভিযান কালত আমি ত্ৰিছ হাজাৰ য়াবা টেবলেট আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু এই অভিযান কালতে এজন এজন ব্যক্তি সৰবৰাহ কৰা এই যিখিনি নিচাযুক্ত সামগ্ৰী সৰবৰাহ কৰা এজন ব্যক্তি তেওঁৰ নাম ধুল আব্দুল হালিম ফৰ্টি টু ইয়াৰ্ছ অ'ল্ড তেওঁৰ দেউতাকৰ নাম আছিলে লেট মাদ্ৰাছাৰ আলী লস্কৰ সপ্তগ্ৰাম ঢলাই এই অঞ্চলৰ তেওঁ বাসিন্দা তেখেতে এই গোটেই সামগ্ৰীখিনি সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিলে মানুহজনক আমি যেতিয়া ধৰিবলৈ সক্ষম হ'লোঁ তেওঁৰ পৰা যেতিয়া আমি খান তালাচী চলাওঁ আৰু তালাচী কালত এই বৃহৎ পৰিমাণৰ ত্ৰিছ হেজাৰ য়াবা টেবলেট আমি তেওঁৰ পৰা জব্দ কৰিবলৈ আমি সক্ষম হ'লোঁ আৰু এই যিখিনি সামগ্ৰী আমি জব্দ কৰিলোঁ তাৰ চোৰাং বজাৰত আনুমানিক বজাৰ মূল্য হৈছে ন কোটি টকা আৰু এই অভিযান কালত তেওঁ ব্যৱহাৰ কৰা সৰবৰাহ কৰিবৰ কাৰণে ব্যৱহাৰ কৰিছিলে স্কুটি স্কুটিখনৰ নাম্বাৰ হ'ল এ এছ ইলেভেন ভি ফ'ৰ এইট নাইন জিৰ' এই স্কুটিখন তেওঁ ব্যৱহাৰ কৰিছিলোঁ আৰু এই স্কুটিখনো আমি এই অভিযান কালত জব্দ কৰিবলৈ সক্ষম হৈছোঁ গোটেই যিখিনি সামগ্ৰী আছে এই সামগ্ৰীখিনি আমাৰ প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই সামগ্ৰীখিনি আমাৰ চুবুৰীয়া ৰাজ্যৰ পৰা সৰবৰাহ হৈছিলে